এখন চিঠি লিখিম, শব্দবোৰত হেঁচি হেঁচি প্ৰেমবোৰ ভৰাই তোমালৈ এখন চিঠি লিখিম। তুমি চিঠিখন মেলি দিওঁতেই প্ৰেম প্ৰেম সুগন্ধই বিয়পি পৰিব চৌপাশ। তুমি দীঘলকৈ উশাহ লৈ চিঠিখন পঢ়িব লওঁতেই শব্দবোৰে খেলা কৰিব তোমাৰ লগত। ঠিক চিঠিখন এনেকৈ লিখিম, মৰমৰ তুমি, মৰম ল'বা বুলি নকওঁ দিয়া, মোৰ সমস্ত মৰমবোৰ এতিয়া তোমাৰ ওচৰত বন্ধকত আছে, বেলেগক দিবলৈ অলপমানো নাই। চিঠিখন পঢ়ি পঢ়ি তুমি অহা যোৱা কৰিবা তোমাৰ সৰু কোঠালীত, বাৰে বাৰে চেষ্টা কৰিও ভৰাব নোৱাৰিবা কিতাপৰ মাজত। নাচাওঁ বুলিও চকু যাব, নপঢ়োঁ বুলিলেও মন যাব পঢ়িব। পুনৰ প্ৰেম প্ৰেম ভাৱেৰে আৰম্ভ কৰিবা, মৰম এতিয়া সময়বোৰো পাৰ হয় তোমাৰ নামেৰে, কিবা অন্যৰ কথাবোৰচোন ভাল নালাগে। কথাখিনি পঢ়ি তুমি লাজতে চিঠিখন জপাই দিবা, মনতে হাঁহি এটা মাৰি আৰম্ভ কৰিবা, প্ৰেমত মতলীয়া এতিয়া মই। নিশাবোৰচোন কিবা মিঠা মিঠা লাগে, স্মৃতিৰ মন্থন। তোমাক ক'ত লগ পাইছিলোঁ, কি কথা পাতিলোঁ, এতিয়াচোন সেইবোৰেই ভবা হয়। এইবাৰ চিঠিখন জপাই তুমি মুখতে ক'বা, ময়ো ভাল পাওঁ ঐ তোক। আকৌ ক্ৰমশ এতিয়া ভালপোৱাবোৰ বাঢ়িছে, তোমাক নিজৰ কৰিবলৈ মন গৈছে। পাৰিলে চিঠিখনৰ উত্তৰটো দিবা, আজিলৈ আহোঁ ইতি বুলি নকওঁ, পুনৰ লগ পোৱাৰ আশাৰে তোমাৰ মৰম।